পেন্ডেল যে তৰিছ কি থিয়েটাৰ দেখাবি পেন্ডেল আমি এইটো বনাইছো পেচাব ঘর আর ওইটো যে দেখিছে আর ওইটো বনাম গরু রাখা ঘর বলি আর এইটো যাই ছাগলি রাখা খড় বনা আর ওই পকা ঘর তো নাম ঘর তো নাম ঘর না কি এইটো আমি খালি করিম তা আমি গরু দানা রাখা স্টোর রুম করি এই পকুনে খোয়া এই না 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 বেশি কোনে কোছে মই ডাঙর আছো ওই ঠুলুদি বেশি কথা নকবি তাকে দিব না তাকে মারিবি তোর দম বেশি কথা নকবি পুরকি এ ঠুলি হল্লা নকর না হল্লা নকর না হুজুর এ কি কইছ হল চুপ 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 ইয়া বাবুলে আপনার হল্লা নকর বাবু একদম বেয়া না বাবু বাবু এই মা নগরি চাই এই লড়কা বাচ্চা খেলিবলৈ জগা নাই আপনার ইয়াত মুকলি জগা পাইছে অনি ইহতে মুকলি মনে খেলিছে বাবু কিন্তু একটা কাম করিম আমি যে ইয়ার পরে চলে যাম একদম বেয়া না বাবু আপনি হতক লই যাব লহি না হিনা এ পুটকি লহি না ছুটি হিনা এই নানি কেটে কেটে এই দলে মকরে চলতে হিন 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 লও চক এরা মহানগরী সরু লোয়া চলিয়ে খেলা ধুলা করবলে জাগাই নোহা হল চারিওফালে ফ্ল্যাট বিল্ডিং আর সরু লোয়া খেলিবরা পার্ক যে কিখন বনাইছে তাত হিহতক লৈ গলে চকুত কাপড় বান্ধি লৈ যাব এরা ইউ এক ভাড়াঘরের অভিজ্ঞতা বুলিয়ে কব লাগবে আজি গোটেই দিনটো মাথা গরম হয়ে থাকিল আচ্ছা কেও আপুনি যে কৈছিলে মোর ভাড়া ঘরটো খান্দিব কলিতা থকা ঘরটো কিয় খান্দিব টকা কারণে এন্টি করাপশনে খান্দিব কলিতাই ইমান টকা করব সিদিনা ড্রেনত উঠি অহা এক বস্তা টকা তুলি আনি নিজে সুমাই থকা মই নিজে দেখিছো কলিতার ঘরত এক বস্তা টকা থাকিলে সি বাসত উঠি ঘরলৈ যাবনে ঐ কাকলি আপুনিয়ে মোক বন্ধু বুলি নাভাবে মই কিন্তু মোৰ দিলতকৈ আপোনাক বেছি ভাল পাওঁ হয় নেকি শুনক কলিতাই মোৰ আগত কৈছে সেইটো জানো তাৰ নিজৰ ঘৰ নিজৰ ঘৰতে থাকে চাফ চিকুণ কৰে নিজৰ ঘৰত শোৱাৰ দৰে শুৱে কলিতাই আপোনাৰ আগতো এইটো তাৰ নিজৰ ঘৰ বুলি কৈছে বহুত ব্যৱস্থা মোৰ হাতত আছে মোৰ হাতৰ মানুহ আছে আপুনি একো চিন্তাই নকৰিব সি ঘৰ খালি কৰিব লাগিব বাউ কোন মানুহ আছে বেজ প্ৰকাণ্ড বেজ বৰমায়ঙৰ ৰজাৰ যিজন বেজ আছিল সেইজনৰ নাতি
আর আজুনাতি একেবারে পরিণাতি জন্মুর হাতর মুঠি কি কহে পরিণাতিও বেশ বেশ আচ্ছা এই ট্রেডিশনটো কিন্তু ভাল ধরে রেখছে দেই নেজাও বলে কোয়ার লগে লগে বিয়া জাপি দিব তারপিছত বরল বান তারপিছত টেকেলি বান টেকেলি বান টেকেলি বান বোলা মালটো কেনেকুৱা সেইটো বান হ'ল কি পেটটো জোঙা হৈ গ'ল আৰু সি যাওঁতে এনেকে তাৰপিছত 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 বান্দৰ কেঁকুৰা দি দিব খোজোৱাই খোজোৱাই কাপোৰ কানি ঘূলি ঘূৰি তাত দৌৰ মাৰিব তাৰপিছত আপোনাৰ কেছ চেটেল কেৱল এটা কাম কৰিব লাগিব দেই যেনে যেনে এই হাফ গেঞ্জি এটা যোগাৰ কৰিব লাগিব বাকীখিনি যোগা মই কৰিম অ'কে অ'কে বাই ন এইখিনি শেষ কৰি খাই অৰে কালি তাক খেদিমে অ'কে বাই খাই মাৰি লওক না ভাই খালি খাওঁ খাওঁ কৰি থাকে কিয় হে মাজতে মিষ্টাৰ ব্ৰহ্ম এই কাৰোবাৰ লগতে চাই চকু মিলন হৈছিল এতিয়াও চাগে ভিতৰি ভিতৰি আছে কোনে জানে ৰওঁতে ৰওঁতে চকু বিশাল ভৰি বিশাল তথাপি কলিতা দেখা দেখি নাই কিহে কলিতা নাই ডিউটিৰ পৰা আহিলে নাইহে কালি ডিউটিৰ পৰা বাইৰে বাইৰে ঘৰত গেলো অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে চুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেইৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনী নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ডষ্টোন কোড টিভিএছ এক্সেল 100 আইডিয়া 4G এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনেন্স টিভিএছ আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্ৰেছ ডেইৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন কিহে আজি দেখোন হাইঠা মাটিত পৰিল ই এমতে এনেকে কাট মাৰি কথা কৈ দিন দুলে গুফান আনিব কি ই এমহে আৰ্লি মৰ্ণিং বুজিছো মানে কথাটো হ'ল সদায় ৰাতিপুৱা শুই উঠি গাখীৰ আনি চাহ ৰেডি কৰাৰ পাছতহে তুমি উঠা আজি যে সোনকালে উঠিলা সেইকাৰণেহে প্ৰশ্নটো কৰিছো যোৱা ৰাতি মোৰ এচিকোতো টোপনি নাহিল কিয় গা বেয়া নেকি বুজিছো কি কাৰণে টোপনি অহা নাই বিয়াত কোন সময়ত কোন যোৰ সাজ পিন্ধিবা কাপোৰৰ লগত মিলাই তোমাৰ চেণ্ডেল ফুট হাতৰ খাৰু পিন্ধিব লাগিব নহয় সেইবোৰ মিলাই থাকোঁতে চাগে ৰাতি পুৱালি লেকচাৰ বন্ধ কৰক সোনকালে গৈ গাখীৰ পেকেটটো লৈ আহকগে হ'ব এই ৰ'ব এই হেৰি নহয় আস্তাত যাকে তাকে লগ পাই বেল বেলে নাথাকিব মোৰ চাহ খাব বিয়াত মন গৈছে সোনকালে আহিব হ'ব দিয়া মই এই যাম এই আহিম বম শুনি কথাটোৱে মোৰ কিন্তু টোপনি হৈলে দেই এক পকা অৱশ্যে ভালেই হ'ল বমনীয়ে ক'লে বুলিহে কথাটো পাহৰিছিলো তেওঁ ভুক্তভোগী নহয় এই ক্ষেত্ৰত কিয় সেই মাজতে মিষ্টাৰ বম এই কাৰোবাৰ লগতে চাই চকু মিলন হৈছিল এতিয়াও চাগে ভিতৰি ভিতৰি আছে কোনে জানে বমনীক মাতি পঠিয়াই কি কৰিলে ভাল হয় মই যোৱা আগতে কৈ থৈ যাব লাগিব ফোন এটাকে কওঁ ফোনটো হেল্ল' গুড মৰ্ণিং ব্ৰহ্মণি মোৰ জানে গোটেই ৰাতি টোপনি নাই এখেতক যে অকলে অকলে এৰি থৈ যাম সেইটো কথা ভাবি ভাবিয়ে টোপনি নোহোৱা হৈছে মোৰ হয় হয় হেই
এই আপুনি নহলে আমার ঘরকে আহকসুন কি কইলে ভাল হয় আলোচনাটুকে কম হব হব আপুনি মিষ্টাক খুৱাই বুৱাই অফিচলে পঠিয়াই তারপর আহিলে হব ও সেইখিনি সময়ত মই আমার একেটকো ঘর পা কবলে পঠিয়াই দিম ও হব হব আহিব দে থৈছো থৈছো অ কলিতা দেখুন নাইট ডিউটি আছিল হবলা তিনিআলিত যদি ডিউটি পড়িছিল তেনেহলে কলিতার পকেট আজি গরম কিহে কলিতা নাইট ডিউটির পৰা আহিলে এ নাইহে কালি ডিউটির পৰা বাইরে বাইরে ঘৰত গেলো ঘৰলৈ গল মানুহগৰাকী ভাল না ভগবানৰ কিবাত কিবাকে ভালে আছে ডক এৰি মানুহগৰাকী গাঁৱত ৰখাত কৈ ইয়াতে আনি লগত নেৰাখা কিয় মই মনটো দি সেইটো কথা ভাবি আছো ৰব সেইটোতো মোৰ নিজৰে ঘৰ দুই এক দিনতে কিবা এটা কৰিব লাগিব এই ৰবচোন আপুনি কাকতিৰ ঘৰত ভাড়া থাকে সেইটো আপোনাৰ ঘৰ কেনেকৈ হ'ল কিনো কয় বৰাদা যেতিয়াক লাগি মই সেইটো ঘৰত থাকো সেইটো মোৰ নিজৰে ঘৰ আৰু মোৰ নিজৰ ঘৰত মানুহজনী আনি ৰখাত কিহৰ প্ৰব্লেম হে আচ্ছা মোৰ দেৰি হ'ব বুজি না অলপ ফ্ৰেছ হৈ লওঁ ডিউটিক যাব লাগিব অলপ ফ্ৰেছ হৈ আহোঁ আহোঁ দক কলিতাইটো এইটো বৰ ডাঙৰ কথা ক'লে কাকতিৰ ঘৰটো নিজৰ ঘৰ বুলি ক'লে ভাড়াঘৰ গৈ কলিতাৰ নিজৰ ঘৰ হ'ব নেকি এ হওক এই কাকতিৰ পইচাৰ শক্তি অলপ বেছি নহয় পাওকে সেকা অঁ মই গাখীৰ এপেকেট নিবৰ কাৰণেহে ওলাই আহিছিলোঁ এতিয়া সময়ত গাখীৰকণ নেপালে এওঁ মোৰ বাৰ বজাব নহয় যোৱাই ভাল ৰওঁতে ৰওঁতে চকু বিশাল ভৰি বিশাল তথাপি কলিতা দেখা দেখি নাই ই বাৰু মিছাকৈ কৈ থৈ গ'ল নেকি মোক বেটা নাহি ক'ত যাব আহিবই লাগিব অ' কাকতিদা অ' কাকতিদা তই আহি পালি মই উদ্ধাৰ হ'লোঁ মই যে তোৰ কাৰণে ৰৈ আছো তোৰ খবৰ আছেনে নাই কি কহে কাকতিদা মই কি মানুহ হৈ গ'লো হে চবে মোৰ কাৰণে ৰৈ থাকে ঘৰত তিৰি ৰৈ থাকে এতে আপুনি ৰৈ আছে থানাত আৰু ডেকাই ডিউটি হলাবৰ কাৰণে ৰৈ আছে আচ্ছা আপুনি মোক কওকচোন আপুনি মোৰ কাৰণে কিয় ৰৈ আছে তই মোৰ ঘৰ খালী কৰ আপোনাৰ ঘৰ কোনটো তই থাকাটো সেইটো আপোনাৰ ঘৰ হয় কিন্তু যেতিয়াক লাগি মই থাকিম সেইটো মোৰে ঘৰ কোন মুনৰ মামাকৰ ল'ৰাৰ বিয়া আমাৰ কিছুমান আলহী আহিব এইটো লণ্ডন শুৱালকুচি আমেৰিকা দদৰা এইবিলাকৰ পৰা আলহী আহিব গতিকে তোৰ ঘৰটো খালী কৰ বিয়া কেইটা দিন বাৰ ঠিক হোৱা নাই ঠিক কৰিব লাগিব আচ্ছা ছোৱালী ক'ত ঠিক কৰিলা ছোৱালী ঠিক হোৱা নাই ঠিক কৰিব লাগিব অ' কাকতিদা আপুনি কি মানুহে বিয়া ডেট ঠিক হোৱা নাই ছোৱালী পচন্দ হয় নাই আলহী মাতাই নাই তাৰপিছত আপুনি মোক কৈছে ঘৰ খালী কৰিবা অকল মই কোৱা নাই মোৰ পৰিবাৰেও কৈছে মোনেও কৈছে ৰাজ্যপালেও কৈছে বহুতে কৈছে মা কচম কাকতিদা আপুনি জানে নে নাজানে মই এজন আদৰ্শবান ভাৰতীয় আপুনি মোক ঘৰ খালী কৰিব দি জনা মনে কথা আপুনি মোক অপমান কৰিছে আপুনি জানে নাই সদৌ অসম ভাড়াঘৰ সংগ্ৰাম সমিতি যদি এই কথাটো জানে হাত পানী খাই আহি আপোনাৰ চোতালত অনশন কৰিব সিচুৱেশ্যন আপুনি কণ্ট্ৰল কৰিব নোৱাৰিব আণ্ডাৰষ্টেণ্ড নট আণ্ডাৰষ্টেণ্ড কেইটা আপুনি মোক বিচাৰিব এতিয়া মই আহোঁ আচ্ছা মানে চিধা আঙুলিৰে ঘি নোলাব যেন পাইছোঁ আঙুলি বেঁকা কৰিব লাগিব ৰ বেঁকা কৰোঁতে যদি মই দুখ পাই যাওঁ তেতিয়াহ'লে লিখিম কেনেকৈ এটা কাম কৰোঁ এওঁ আঙুলি এটা বেঁকা কৰি চাওঁ ঐ বৰানী এই মতা মানুহ মিখা অকণমানো বিশ্বাস কৰিব নোৱাৰে ঐ ঠিক কৈছে আমি যে ব্যায়াম শিকিছিলোঁ ব্যায়াম শিকিছিলোঁ কেতিয়া হেই পাগলি হেই আগতে যে শিকিছিলোঁ কাকতি ঘৰত যে শিকিছিলো তেতিয়া কাকতিয়ে মোক মুখি দি কুলিও হয় নাই হাতক ধৰিহে শিকাব আপোনাৰ হাতত ধৰি শিকাইছিল অহা এক অক্টোবৰত ৰঙৰ সপ্তম বৰ্ষপুতি আমি থাকিম সেইদিনা এক নতুন ৰূপত গতিকে আপোনালোকে চাবলৈ নাপাহৰিব আপোনালোকৰ প্ৰিয় চেনেল ৰং ভাড়াঘৰৰ কিছু কথা শুনাবি বৰণ
বৰাই যদি তাত কিবা বদমাছ কৰিছি কেমেৰাটো চব ওলাই পৰিব। বহিয়া আপুনি বিয়াত বহিয়া উপায় এটা দিলে দেই, আপুনি কিন্তু কিছু এজ হয়। Yes, experience hold out. Oi borani, kintu eta kotha dei, borai jate kittiao kotha tu gom na pai. E ne pai ne pai, eke bai gom na pai. Mo mone mone logai thoi jam noy. Pise somosya tu hol, camera tu eta kunia logai dibo. Hitu kotha toi chinta nukuribi. Amar brohmoy CCTV install kore. Tok moi phone ot kotha patai dim ro. Agote advance tu diba lagibo, tar pisot nije logai thoi jabo. Bohia. বুহা হাতত চেঙেলি এ মতা মানুহবোৰে মাইকী মানুহ খন্দে কয়। এতিয়া ভাণ্ডত পৰিব নহয় বাপেকে। ঐ বৰালি মই যাং দে এতিয়া, ই ব্ৰহ্মচাগে ভাত খাব আহিলাই। অ এ যাওক তেতিয়াহ'লে। আপুনি কিন্তু মিষ্টাৰ ব্ৰহ্মৰ লগত ফোনত কথা পতাই দিবলৈ নেপাহিব দে ব্ৰহ্মণি। অ দিম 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 দে, মই কিন্তু ওচৰতে থাকিম দে, নহ'লে তোক বেলেগ কথা সুধিব পাৰে পর্বদন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেলছো কিচমিচ মেলেটেলো অতুল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা ছফ্ট লাইন ভলিনী নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.